আকৌ এবাৰ আহিছো, বেয়া কথা ক'বলে। ঠিক আছে, তই বেয়া কথা ভুকি যা আৰু মই তোক ঠুকি যাম, মানে গালি। বহুত আচ্ছা লাগেগা। নমস্কাৰ বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে চাই আছে চুঙা চাই সোপা। বন্ধুসকল, আজি ভিডিঅ'টি হ'ব ধামাকা আৰু ভিডিঅ' চাই যদি ভাল লাগে গম পাইছে নহয়, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব পাহৰিব নাযাব। তো বলক বাকী ক্লিকখিনি আৰম্ভণি কৰোঁ। अपने कान में ईयरफोन्स डाल लो। क्या डाल भी नहीं, बहुत तेज हो रहा है। खराब शुरू करते हैं बिना किसी बकचोदी के। सही डाल बाल दुईटाए धोरी मारी बले भाल। বন্ধুসকল, ইনষ্টাগ্ৰামতো আমি দেখা পাইছোঁ যে আমাৰ অসমৰ যিখিনি ছোৱালী উঠি আহিছে তেওঁলোকৰ ৰিলচখিনি দেখা পাইছোঁ। কিন্তু এতিয়া আমাৰ ট্ৰেণ্ডিঙত চলিছে আমাৰ অসমৰ বোৱাৰী কিছুমান, তেওঁলোকৰ মুখৰ ভাষা শুনিলে আপোনালোকৰ উঠি যাবলৈ আছে জোচ। তাৰপিছত আপোনালোকৰ ঠুকিবলৈ মন যাব, মানে গালি। তো গম পোৱা নাই বাপেকে, ভঙাই থাকেবা। পুৰণি পিতৃয়া প্ৰেম প্ৰীতিকেইটাক কৈছোঁ, ৰাসলৈ আহোঁতে প্ৰেম কৰিম বুলি নয়ানীত নেভাবিবি। কিয়, গোটেই পথাৰখন আপুনি বুক কৰি ৰাখিছে নেকি? এইবোৰ দুনিয়াই পানী নৰানে, এন্ধাৰত গমেই নেপাবি, তিতি জৰলি জুপলি হবি, কৈ দিছো সেইকাৰণে। বন্ধুসকল, আগতে আমাৰ বাইদেউ ৰাগ চাবলৈ নাযায় কিন্তু ৰাগ দেখুৱাবলৈ যায়, গম পাইছে নহয়। মৰম দিলি চেনে দিলি বাটতে লগ পাই, মানে আপোনাক 50 টকা দি চবেই বজায়। সেইকাৰণে কৈছিলো আপুনি ৰাগ চাবলৈ যাব, ৰাগ চোৱাবলৈ নাযাব। এতিয়া কেনে মজা নাজানো, ভাল পোৱা কি নাজানো, প্ৰেম মানে কি তেনে কথা নকবি লৰাই। ফ্ৰীতে পালেতো চবেই বচাই। বন্ধুসকল, ভিডিঅ' চাই কেনেকুৱা লাগিল কমেণ্টো কৰি জনাব। আশা কৰিছোঁ ভিডিঅ' যদি লাইকটো কাৰণে লাইকটো কৰি দিব, চেনেলটো যদি ছাবস্ক্ৰাইব কাৰণে ছাবস্ক্ৰাইবটো কৰি দিব, বেল আইকনটো অল কৰি দিব। আৰু আছিলে ভিডিঅ' এৰিছোঁ যায় অসম, আজি আমাৰ ভিডিঅ'টি শ্বেয়াৰ কৰি দিব।